Okay, bye bye. হেল্ল' এভৰিৱান গাঁৱলীয়া বৰী পিংকি চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ আশা কৰিছোঁ সকলো ভালে আছে বুলি আৰু বৰ্তমান ময়ো ভালে আছোঁ আৰু এইকেইদিন খুবেই গৰম সেইটো কাৰণে ভিডিঅ' দিব পৰা নাই গৰমত ভিডিঅ'বোৰ বনাবলৈ মন নোযোৱা হৈছে আৰু ঘৰতো কিছুমান কাম লগাই থকা হৈছে সেইকাৰণে টাইম পোৱা নাই আৰু আজি ভাবিলোঁ আপোনালোকৰ এটা ৰেচিপি ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আজি ঔটেঙাৰ লগত এটা চিকেনৰ ৰেচিপি বনাই দেখাম বুলি ভাবিছোঁ আপোনালোকক খুবেই সহজে বনাব পৰা এটা টেষ্টি ৰেচিপি হয় এইটো চিকেনৰ লগত ঔটেঙা খাবলৈও খুবেই টেষ্টি হয় তেন্তে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ চাব সম্পূৰ্ণকৈ তেতিয়া গম পাব কেনেকৈ বনাইছোঁ কি কৰিছোঁ আৰু মোৰ ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পাইছে তেন্তে প্লিজ মোৰ ভিডিঅ'সমূহ চাই আপোনালোকে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্ৰথমবাৰলৈ যদি কোনোবাই মোৰ ভিডিঅ'সমূহ চাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব মই দিয়া ভিডিঅ'সমূহৰ যাতে সকলোবোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব পাৰে তাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পানে কাষতে থকা বেল আইকনটো টিপি পানে অল কৰি দিব তেন্তে চাই থাকক আগলৈ ভিডিঅ'টো আজি কেনেকৈ মই ঔটেঙাৰ লগত চিকেনৰ ৰেচিপিটো বনাইছোঁ তেন্তে চাই থাকক ভিডিঅ'টো এতিয়া এখন কেৰাহী এনেকৈ পাতি ল'লোঁ তাতে দি দিলোঁ মিঠাতেল আৰু মিঠাতেলখিনি গৰম হোৱাৰ পিছত ইয়াতে দি দিলোঁ পিঁয়াজ আৰু তেজপাতখিনি দিয়াৰ পিছতে ইয়াতে মই দি দিম আদা নহৰু কিন্তু আজি মই আদা নহৰুখিনি মিক্সাৰত পেষ্ট বনাই লোৱা নাই এনেই সাধাৰণভাৱে মই খুন্দনাত খুন্দি ল'লোঁ মানে থেথেলিয়াই ল'লোঁ আৰু এতিয়া ইয়াতে দি দিম মই আদা নহৰুখিনি আৰু এয়া দি দিলোঁ আদা নহৰুখিনি এতিয়া মই ভালকৈ লৰাই ল'ম আৰু ইয়াতে দি দিম মই মোৰ জোখ অনুযায়ী হালধি আৰু হালধিখিনি দিয়াৰ পিছত অকণমান মই ভাজি ল'ম আৰু আজি ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ স্কিপ নকৰাকৈ চাব আৰু এবাৰ এই ৰেচিপিটো গৰমৰ দিনত বনাই খাবচোন চিকেনৰ লগত কুমলীয়া ঔটেঙাৰ আঞ্জাখন খুবেই ভাল লাগে খাই বহুতেই টেষ্টি হয় এবাৰ বনাই খাই চাব আৰু এতিয়া মই ইয়াতে দি দিলোঁ মোৰ নিজৰ জোখ অনুযায়ী হালধি পাউডাৰ আৰু হালধি পাউডাৰখিনি দি এতিয়া মই অলপমান সময় ভাজি ল'ম আৰু তাৰপিছত দি দিম মই ইয়াত চিকেনখিনি আৰু এতিয়া এয়া মই ভালকৈ লৰাই লৈছোঁ আৰু ইয়াতে দি দিলোঁ এতিয়া চিকেন আৰু চিকেনখিনি দিয়াৰ পিছত এতিয়া মই ভালকৈ লৰাই ল'ম যাতে চিকেনত গোটেই তেলবোৰ মানে ভালকৈ লাগি যায় আৰু ইয়াতে দি দিলোঁ এতিয়া মই নিমখ আৰু মোৰ জোখ অনুযায়ী ইয়াতে মই দি দিছোঁ নিমখ আৰু নিমখখিনি দিয়াৰ পিছত ইয়াতে দি দিলোঁ মই মিট মছলা দি দিছোঁ চামুচ আৰু জলকীয়া গুড়ি এচামুচ দি দিছোঁ কালাৰৰ কাৰণে আৰু বিলাহী দুটা কাটি লৈছিলোঁ এই বিলাহী দুটাও মই ইয়াতে একেলগতে এড কৰি দিছোঁ আৰু এটা কুমলীয়া দেখিছেনে ঔটেঙা ডখৰ কৰি কাটি লৈছিলোঁ টুকুৰা টুকুৰাকৈ আৰু সেইখিনিও মই ইয়াতে একেলগতে দি দিলোঁ এতিয়া এইখিনি মই একেলগে দিয়াৰ পিছত গোটেইখিনি মই এতিয়া ভালকৈ লৰাই ল'ম আৰু এইখিনি মানে এতিয়া মই পুৰা ফ্ৰাই হ'বলৈ দিম আৰু ইয়াৰ পৰা এতিয়া পানী ওলাব পানীটো সম্পূৰ্ণ শুকাবলৈ দিব লাগিব আৰু এতিয়া এইখিনি মই ভালকৈ লৰাই লৈছোঁ এয়া দেখিছেনে এতিয়া ভালকৈ লৰাই লৈছোঁ এতিয়া এইখিনি মই ঢাকি দিম আৰু এয়া মই ঢাকি দিলোঁ আৰু ঢাকি এয়া ঢাকন খোলাৰ পিছত ইয়াত এতিয়া মই দি দিলোঁ আলু আৰু আলুখিনি দিয়াৰ পিছত এতিয়া আকৌ পুনৰবাৰ মই ভালকৈ লৰাই দিম আৰু এয়া মই ভালকৈ লৰাই দিছোঁ আৰু আলু দিয়াৰ পিছত ভালকৈ লৰোৱাৰ পিছত আকৌ মই ঢাকি দিম ঢাকি পানে পুৰা মানে জুই সিজিবলৈ দিম আৰু এতিয়া ইয়াৰ দেখিছেনে কিনাই কিনাই পানী ওলাইছে আলু দিয়াৰ পিছত দেখিছেনে কিনাই কিনাই পানী ওলাইছে এইখিনি সম্পূৰ্ণকৈ মানে একেবাৰে শুকুৱাই দিব লাগিব পানীখিনি আৰু এতিয়া ইয়াতে দি দিলোঁ মই গৰম মছলা ঘৰতে খুন্দি লোৱা গৰম মছলা দি দিছোঁ মই ইয়াত আৰু এতিয়া এইখিনি মই ভালকৈ লৰাই ল'ম আৰু সম্পূৰ্ণ পানীটো শুকুৱাই পানে তেলটো ওলাবলৈ দিম আৰু এতিয়া এইখিনি মই ঢাকি দিম আৰু দেখিছেনে পানীটো শুকাইছে আৰু তেলটো ওলাইছে এয়া চাওকচোন ধুনীয়াকৈ তেলটো ওলাবলৈ আৰম্ভ কৰিছে আৰু এতিয়া আমি ইয়াতে পানীটো এড কৰিব পৰা হৈ গৈছে পানীটো এড কৰি দিম এতিয়া এয়া তেলটো ওলাইছে ধুনীয়াকৈ মাংস ভাজোঁতে যিটো পানী ওলাইছিলে সেই পানীটো সম্পূৰ্ণ শুকাই গ'ল আৰু শুকোৱাৰ পিছত তেল ওলাইছে সকলোখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে এতিয়া আমি ইয়াতে দি দিম পানীটো আৰু এয়া দি দিলোঁ মই পানী গৰম পানী আৰু গৰম পানী দিয়াৰ পিছত এতিয়া মাংস আৰু আলু যিমানকণ সিজিবলৈ আছে সেইখিনি ভালকৈ সিজিবলৈ দিম আৰু তাৰপিছত নমাই থ'ম আৰু আজি এয়া ঔটেঙাৰ লগত চিকেনৰ ৰেচিপি ৰেডি হৈ গ'ল আমাৰ
আৰু এইফালে আমাৰ মাহী নাচিবলৈ লাগিলে দেখিছেনে আৰু এয়া হৈছে মোৰ শাহুমাৰ ভনীয়েক মোৰ শাহুমাৰ ভনীয়েক হৈছে 6 গৰাকী আৰু তাৰে আজি 3 গৰাকী আহিছিলে আমাৰ ঘৰলৈ আৰু যাবৰ সময়ত দেখিছেনে নাচিছে কাৰণ যাবৰ সময়ত মানে গাড়ীত ল'ৰাটোৱে গান লগাইছিলে মাহীৰ ল'ৰাটোৱে গান লগাইছিলে আৰু গান শুনি মানে মাহী ৰৈ থাকিব নোৱাৰিলে আৰু নাচিলে আৰু আমাৰ মাহীহঁত খুবেই ফূৰ্তি কৰা মানুহ হয় খুবেই ফূৰ্তিত থাকে আৰু বহুত দিনৰ মূৰত বাইকহঁতক লগ পাই ভাল পাইছে আৰু যাবৰ সময়ত অকণমান মানে ফূৰ্তি কৰিছে সকলোৱে আৰু ডাঙৰ মাহীয়ে কিন্তু ভিতৰৰ পৰা গালি পাৰি আছে দেই মাহীক আৰু সৰু মাহীয়ে কিন্তু মানে পাত্তা দিয়া নাই তেওঁ অকণমান ফূৰ্তি কৰিছে যিহেতু ফূৰ্তি কৰি তেওঁ ভাল পায় আৰু আমি চবেই হাঁহিছোঁ আৰু অকণমান ভিডিঅ' কৰি ৰাখিলোঁ কিয়নো মই ভাবিলোঁ যে এইকণ মানে ইমান ধুনীয়া স্মৃতি এইখিনি সময় অকণমান মানে সাঁচি ৰাখোঁ বুলি আৰু ইউটিউব চেনেলত ৰাখি থ'ম বুলি মই ভিডিঅ' কৰি থলোঁ আৰু দেখিছেনে পুৰা নাচিছে ফূৰ্তি কৰিছে ন সেইকাৰণে ফূৰ্তি কৰিছে আকৌ বিয়া চিয়া নোলোৱা হ'ল ফূৰ্তি কৰিবলৈ বেলেগ নৃত্য পাইছে আয়ো বেলেগ নচন দিছে গানটো লগালে কাৰণে ৰৈ থাকিব পৰা নাই আকৌ নাচিছে অ'কে বাই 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 আকৌ আহিবা পূজাত আহিবা পূজাত বাই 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 পূজাত আহিব বাই বাই পূজাত আহিব দেই বাই বাই আৰু মাহীহঁত অকণমান ফূৰ্তি কৰি গ'লগৈ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু যিসকলে মোৰ ভিডিঅ'সমূহ নতুনকৈ চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ সকলো ভালে কুশলে থাকক আকৌ পুনৰ নতুন এটা ভিডিঅ' লৈ আহিম আজিলৈ বাই বাই